নমস্কাৰ। কবিতাৰ শিৰোনাম মই কৰ্ণ একবিংশ শতিকাৰ। কবি মধুস্মিতা শৰ্মা, পাঠ জান শইকীয়া। মই কৰ্ণ একবিংশ শতিকাৰ, চলনাৰ প্ৰেমেৰে কলংকিত সমাজৰ ঘৃণনীয় পৰিচয় মোৰ। মাতৃৰ আচলৰ উচুপনি শুনিবলৈ কোনো দিনেই হাবিয়াস কৰা নাই, ইচ্ছা কৰা নাই পিতৃৰ মৰমৰ শাসন। ডাষ্টবিনৰ উচিষ্টত মজবুত কাণ মোৰ, নলা নৰ্দমাৰ কৰ্তব্যত পুৰত শৰীৰ, লাঞ্ছনাৰ অভিজ্ঞতাৰে ভৰপূৰ মস্তিষ্ক মোৰ। খালী পেটেৰে ধাৰ কৰা হাতৰ লক্ষ্য একেবাৰে নিখুঁত। মই একবিংশ শতিকাৰ কৰ্ণ। প্লাষ্টিকৰ চাৰিবেৰৰ মাজত আখৰা কৰিছোঁ ক্ষুধাটোৰ লুণ্ঠিত মানুহৰ জীৱন জীয়াৰ মন্ত্ৰ শিকাবলৈ। কদৰ্যময় গলিৰ পৰিৱেশৰ পৰা পোহৰলৈ যোৱাৰ পথ গঢ়িবলৈ এক বিৰামহীন প্ৰচেষ্টা মোৰ। নালাগে মোক ক্ষমতা, নালাগে মোৰ পৰিচয়, নহয় মই দানবীৰ, মই কৰ্মবীৰ মাটিৰ মানুহ। মই একবিংশ শতিকাৰ কৰ্ণ। মোৰ প্ৰতিটোপাল ঘামেৰে জিলিকাব খোজো অৰ্ধনাগত শিশুৰ স্বপ্ন, মুক্তি দিব খোজো দুৰ্বিষহ জীৱনৰ পৰা জ্বালা যান্ত্ৰণা। একবিংশ শতিকাৰ কৰ্ণ মই, মাটিৰ মানুহ, মাটিতেই লীন যাম। নালাগে ঐশ্বৰ্য, নালাগে বিভূতি, মাথো দি যাম অসংখ্য অনাথ শিশুৰ নিৰাপদ ঠিকনা। মই কোনোদিনেই বিচাৰি নুফুৰো নিদাৰুণ পিতৃ মাতৃৰ পৰিচয়। মই বোকাৰ অজেয় সংগ্ৰামী যোদ্ধা, মই একবিংশ শতিকাৰ কৰ্ণ। মই ভোকাতুৰৰ নিৰ্লজ্জ কামনাৰ তৃপ্তিত সৃষ্টি হোৱা অলাগতিয়াল পাপ। মোৰ উপস্থিতিক বিদায় দি হাত ধুই চাফা হ'ল মোৰ পিতৃ মাতৃ। মই কৰ্ণ একবিংশ শতিকাৰ। নাই মোৰ খেদ, নাই মোৰ ক্ষোভ, জনম মোৰ জলাতংক। মই কৰ্ণ, মই একবিংশ শতিকাৰ কৰ্ণ। ধন্যবাদ।